হ্যালো ফ্রেন্ডস, আসাম স্টেট এক্সামত আপোনালোক সকলোকে স্বাগতম। আজি আমি অসম পুলিচৰ 50টামান ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিম। যদি ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। প্ৰথম কুৱেশ্যনটো হ'ল, মোগলে কোন আহোম ৰজাৰ দিনত শেষবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল? ইয়াৰ এনচাৰটো হ'ব গদাধৰ সিংহৰ দিনত। মোগলে গদাধৰ সিংহৰ দিনত শেষবাৰৰ বাবে অসম আক্ৰমণ কৰিছিল। নেক্সট কুৱেশ্যনটো হ'ল, চুতীয়া ৰাজ্যৰ অন্তিম ৰজাজনৰ নাম কি? ইয়াৰ এনচাৰটো হ'ব নীতিপাল। চুতীয়া ৰাজ্যৰ অন্তিম ৰজাজনৰ নাম হ'ল নীতিপাল। 3 নম্বৰ কুৱেশ্যনটো হ'ল, বামুণী কোঁৱৰৰ টাই আহোম নাম কি আছিল? এনচাৰ হ'ব চুদাংফা। বামুণী কোঁৱৰৰ টাই আহোম নাম আছিল চুদাংফা। কুৱেশ্যন নম্বৰ 4, অসম কেতিয়া ইংৰাজৰ অধীন হৈছিল? ইয়াৰ এনচাৰ হ'ব 1826 খ্ৰীষ্টাব্দত। নেক্সট কুৱেশ্যনটো হ'ল, বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল? ইয়াৰ এনচাৰ হ'ব ৰূপসিং সুবেদাৰ। বদন চন্দ্ৰ বৰফুকনক ৰূপসিং সুবেদাৰে হত্যা কৰিছিল। তাৰপিছত কুৱেশ্যন নম্বৰ 6, ধদৰালি কোনে নিৰ্মাণ কৰিছিল? ইয়াৰ এনচাৰ হ'ব গদাধৰ সিংহই। কুৱেশ্যন নম্বৰ 7, অসম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত আছিল? এনচাৰ হ'ব চৰাইদেউ। অসম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী আছিল চৰাইদেউ। কুৱেশ্যন নম্বৰ 8, অসমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰ কৰা হৈছিল? ইয়াৰ এনচাৰ হ'ব 1794 খ্ৰীষ্টাব্দত। অসমৰ ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ 1794 খ্ৰীষ্টাব্দত স্থানান্তৰ কৰা হৈছিল। এইটো কুৱেশ্যন আসাম পুলিচৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। কুৱেশ্যন নম্বৰ 9, গড়গাঁৱৰ ৰজা হুছেইন শ্বাহে কোন ৰজাক পৰাস্ত কৰিছিল? ইয়াৰ এনচাৰ হ'ব নীলাম্বৰ ৰজাক। কুৱেশ্যন নম্বৰ 10, বৰ্তমান অসমৰ কোনখন জিলা বান ৰজাৰ ৰাজ্য আছিল? এনচাৰ হ'ব দৰং জিলা বান ৰজাৰ ৰাজ্য আছিল। কুৱেশ্যন নম্বৰ 11, মোলা গাভৰু কাৰ পত্নী আছিল? মোলা গাভৰু প্ৰাচেনমুং বৰগোহাঁইৰ পত্নী আছিল। কুৱেশ্যন নম্বৰ 12, অসমৰ সৰ্বোচ্চ মন্দিৰটোৰ নাম কি? এনচাৰ হ'ব শিৱসাগৰৰ শিৱদৌল অসমৰ সৰ্বোচ্চ মন্দিৰৰ ভিতৰত পৰে। কুৱেশ্যন নম্বৰ 13, পৌৰাণিক কথামতে নৰকৰ পিতৃ কোন আছিল? পৌৰাণিক কথামতে নৰকৰ পিতৃ আছিল বৰাহৰূপী বিষ্ণু। বৰাহৰূপী বিষ্ণু পৌৰাণিক কথামতে নৰকৰ পিতৃ আছিল। কুৱেশ্যন নম্বৰ 14, নৰক কাৰ গৰ্ভত জন্মগ্ৰহণ কৰিছিল? এনচাৰ হ'ব ভূমিদেৱীৰ গৰ্ভত। কুৱেশ্যন নম্বৰ 15, কিৰাতসকল কোন জাতিৰ লোক আছিল? এনচাৰ হ'ব কিৰাতসকল অনাৰ্থ জাতিৰ লোক আছিল। কুৱেশ্যন নম্বৰ 16, কুৰুক্ষেত্ৰৰ যুদ্ধত অসমৰ কোনজন বীৰ পাণ্ডৱৰ হৈ যুদ্ধ কৰিছিল? এনচাৰ হ'ব ঘটোৎকচ। কুৰুক্ষেত্ৰৰ যুদ্ধত ঘটোৎকচে পাণ্ডৱৰ হৈ যুদ্ধ কৰিছিল। কুৱেশ্যন নম্বৰ 17, মহীৰাংগ দানৱৰ সময়ত অসমৰ নাম কি আছিল? মহীৰাংগ দানৱৰ সময়ত অসমৰ নাম আছিল প্ৰাগজ্যোতিষ। কুৱেশ্যন নম্বৰ 18, ঘটোৎকচ কোন ৰাজ্যৰ ৰজা আছিল? এনচাৰ হ'ব প্ৰাচীন হিডিম্বাপুৰৰ ৰজা আছিল। কুৱেশ্যন নম্বৰ 19, ভাৰতত অতি প্ৰাচীন অধিবাসী কোন আছিল? এনচাৰ হ'ব ভাৰতত অতি প্ৰাচীন অধিবাসী হ'ল কিৰাতসকল। কুৱেশ্যন নম্বৰ 20, ৰামায়ণ অসমীয়ালৈ কোনে প্ৰথম অনুবাদ কৰিছিল? এনচাৰটো হ'ব মাধৱ কুণ্ডলী। কুৱেশ্যন নম্বৰ 21, ভগদত্তই কিয় দীঘলী পুখুৰী খন্দাইছিল? ইয়াৰ এনচাৰ হ'ব ভগদত্তৰ
জিয়েকৰ সয়ম্বৰ সভা উপলক্ষে। কুৱেশ্যন নম্বৰ 22, ভগদত্তৰ জীয়েকৰ নাম কি আছিল? এনচাৰ হ'ব ভানুমতী। ভগদত্তৰ জীয়েকৰ নাম আছিল ভানুমতী। কুৱেশ্যন নম্বৰ 23, কুণ্ডিল ৰাজ্যৰ ৰাজধানী ক'ত আছিল? এনচাৰ হ'ব কুণ্ডিল নগৰ। কুণ্ডিল ৰাজ্যৰ ৰাজধানী আছিল কুণ্ডিল নগৰ। কুৱেশ্যন নম্বৰ 24, ৰুক্মিণী হৰণ কাব্য কোনে লিখিছিল? এনচাৰ হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰুক্মিণী হৰণ কাব্য লিখিছিল। কুৱেশ্যন নম্বৰ 25, বাবুৰবাহন কোনে লিখিছিল? এনচাৰ হ'ব তৃতীয় পাণ্ডৱ অৰ্জুনৰ পুতেক। বাবুৰবাহন তৃতীয় পাণ্ডৱ অৰ্জুনৰ পুতেক আছিল। ফ্ৰেণ্ডছ, 25টা কুৱেশ্যন আমি আলোচনা কৰিলোঁ, আৰু নেক্সট ভিডিঅ'ত আমি আৰু 25টা কুৱেশ্যন আলোচনা কৰিম। যদি ভাল লাগে চেনেলটো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ধন্যবাদ।